Bos, mau naik. Bos. Begitu naik, Bos. Bisa untuk হয় আমি সৰু কচাৰ সত্যন্ত নৃত্য মানে নিৰ্দিং মৰ্মে আমাৰ যি 28 আগষ্ট 1914 যি মাৰ্জাৰ চুক্তি এগ্ৰিমেণ্ট মতে আমাৰ যি কচৰাজবংশী কোচবিহাৰ ৰাজ্যখনক আমাক গ শ্ৰেণীৰ ৰাজ্য হিচাপে আমাক স্বীকৃতি দিয়া কথা আছিলে কিন্তু এতিয়ালৈকে আমাৰ ভাৰত চৰকাৰে আমাক কচৰাজবংশী জনগোষ্ঠীটোক দীৰ্ঘদিন ধৰি প্ৰতাৰণা কৰি আছে যাৰ কাৰণে আমি 28 আগষ্টত যিটো আমি ব্লেক ডে হিচাপে আমি উদযাপন মানে পালন কৰি আছোঁ আৰু যেতিয়ালৈকে আমাৰ এই কচৰাজবংশীসকলৰ যি কচৰাজবংশীসকলৰ সমস্যাবিলাক সমাধান নকৰিব তেতিয়ালৈকে আমি 28 আগষ্ট দিনটো আমাৰ কাৰণে চিৰদিনে কলা দিৱস হিচাপে আমি উদযাপন কৰি যাম বুলি আমি আকাশে এটা সিদ্ধান্ত লোৱা আছে। হয় আমি সৰু কচাৰ সত্যন্ত নৃত্য মানে নিৰ্দিং মৰ্মে আমাৰ যি 28 আগষ্ট 1914 যি মাৰ্জাৰ চুক্তি এগ্ৰিমেণ্ট মতে আমাৰ যি কচৰাজবংশী কোচবিহাৰ ৰাজ্যখনক আমাক গ শ্ৰেণীৰ ৰাজ্য হিচাপে আমাক স্বীকৃতি দিয়া কথা আছিলে কিন্তু এতিয়ালৈকে আমাৰ ভাৰত চৰকাৰে আমাক কচৰাজবংশী জনগোষ্ঠীটোক দীৰ্ঘদিন ধৰি প্ৰতাৰণা কৰি আছে যাৰ কাৰণে আমি 28 আগষ্টত যিটো আমি ব্লেক ডে হিচাপে আমি উদযাপন মানে পালন কৰি আছোঁ আৰু যেতিয়ালৈকে আমাৰ এই কচৰাজবংশীসকলৰ যি কচৰাজবংশীসকলৰ সমস্যাবিলাক সমাধান নকৰিব তেতিয়ালৈকে আমি 28 আগষ্ট দিনটো আমাৰ কাৰণে চিৰদিনে কলা দিৱস হিচাপে আমি উদযাপন কৰি যাম বুলি আমি আকাশে এটা সিদ্ধান্ত লোৱা আছে। Bos, mau naik. হয় আমি সৰু কচাৰ সত্যন্ত নৃত্য মানে নিৰ্দিং মৰ্মে আমাৰ যি 28 আগষ্ট 1914 যি মাৰ্জাৰ চুক্তি এগ্ৰিমেণ্ট মতে আমাৰ যি কচৰাজবংশী কোচবিহাৰ ৰাজ্যখনক আমাক গ শ্ৰেণীৰ ৰাজ্য হিচাপে আমাক স্বীকৃতি দিয়া কথা আছিলে কিন্তু এতিয়ালৈকে আমাৰ ভাৰত চৰকাৰে আমাক কচৰাজবংশী জনগোষ্ঠীটোক দীৰ্ঘদিন ধৰি প্ৰতাৰণা কৰি আছে যাৰ কাৰণে আমি 28 আগষ্টত যিটো আমি ব্লেক ডে হিচাপে আমি উদযাপন মানে পালন কৰি আছোঁ আৰু যেতিয়ালৈকে আমাৰ এই কচৰাজবংশীসকলৰ যি কচৰাজবংশীসকলৰ সমস্যাবিলাক সমাধান নকৰিব তেতিয়ালৈকে আমি 28 আগষ্ট দিনটো আমাৰ কাৰণে চিৰদিনে কলা দিৱস হিচাপে আমি উদযাপন কৰি যাম বুলি আমি আকাশে এটা সিদ্ধান্ত লোৱা আছে।